Namaskar, Assamese Education Gyan Channel lo mon apama sokoluke punorbab swagatam janaisu aji Bishwanath B.ed College or B.ed admission bishoye ami sampurna kotha khanguri video to prostut korisu aru B.ed or sampurna kotha alochona korim admission kotha alochona korim gotike akhar kichu video to apnaluke sampurna ka sabo skip nokorke sabo jar phalot apnalukor khobida hobo itia itimote Bishwanath B.ed College or admission prokriya soli ase itimote prothom khon মেডলিস্ট প্রকাশ হৈছিল আৰু সেই মেডলিস্ট অনুসৰি ইতিমধ্যে এডমিশনো হৈ গৈছে আৰু দ্বিতীয়খন মেডলিস্ট ইতিমধ্যে প্রকাশ পাইছে সেই মেডলিস্টৰ কথাখিনি আৰু তৃতীয়খন মেডলিস্ট প্রকাশ পাবনে নাপায় এই সকলোখিনি কথা খাঙৰি ভিডিওটো আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰি আছো তাৰ বাবে আপোনালোকে অফিচিয়েল ৱেবসাইট Bishwanath কলেজৰ অফিচিয়েল ৱেবসাইটটো সার্চ কৰিব সেইটো সার্চ কৰাৰ লগে লগে গুগল বা ক্ৰোমত আপোনালোকে সার্চ কৰিলে আপোনালোকে স্ক্ৰিনত দেখাই থকা নিচিনাকৈ গম পাব আৰু তাত আপোনালোকে যিটো নটিফিকেশ্যন আচ্ছা সেই নটিফিকেশ্যনত আপোনালোকে দেখাই পাব বিএড ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড মেৰিট লিষ্ট 2 জানুৱাৰী দিনাখনি প্ৰকাশ হৈছিলে আৰু বিএড ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন নটিষ্ট ইতিমধ্যে 23 ডিচেম্বৰ দিনাখনি প্ৰকাশ হৈছিলে এইখিনি কথা আগৰ ভিডিঅ'ত আমি আলোচনা কৰিছোঁ আৰু আজি এই নতুন ভিডিঅ'টোত Bishwanath বিএড কলেজৰ বিষয়ে কথাখিনি আলোচনা কৰিম অন্য বিএড কলেজৰ বিষয়ে ইয়াত অন্তৰ্ভুক্ত কৰিবলৈ চেষ্টা নকৰোঁ গতিকে যিসকলে Bishwanath বিএড কলেজত ইতিমধ্যে অনলাইন কৰিছিলে এডমিশ্যনৰ কাৰণে তেওঁলোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চালে বহুখিনি কথা বুজিব পাৰিব আৰু লগতে আগন্তুক যিসকল প্ৰাৰ্থীয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত আকৌ পুনৰবাৰ পিএনটি টেষ্ট দিব আৰু এডমিশ্যনৰ কাৰণে চেষ্টা কৰিব তেওঁলোকে Bishwanath বিএড কলেজৰ বিষয়ে এই ভিডিঅ'টোৰ পৰাও আৰু কিছু কথা গম পাব এতিয়া আপোনালোকে ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড মেৰিট লিষ্ট এইটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ হাতত এটা পিডিএফ খোল খাব ছেকেণ্ড মেৰিট লিষ্টখনত ইতিমধ্যে লিখিছে অফিচ অফ দ্য প্ৰিন্সিপাল Bishwanath কলেজ অফ এডুকেশ্যন এইটো 2 জানুৱাৰী দিনাখনি প্ৰকাশ পাইছিলে বি এড এডমিশ্যন নটিচ 2020 ছেকেণ্ড ফেজ হ'ব ফলোয়িং ইনফৰমেশ্যনছ আৰ গিভেন টু দ্য ছিলেক্টেড কেণ্ডিডেট ফৰ এডমিশ্যন ইন দ্য বি এড কোৰ্ছ ফৰ দ্য ছেচন 2020 and 2022 ইন Bishwanath কলেজ অফ এডুকেশ্যন ইতিমধ্যে ডেট অফ এডমিশ্যন ছেকেণ্ড মেৰিট লিষ্ট হয় এখন আৰু এইটো 4 and 5 জানুৱাৰী দিনাখনি অৱশ্যে এডমিশ্যন হ'ব এটা এডমিশ্যন ফাৰ্ষ্ট ইয়াৰ কাৰণে 60,000 যিসকল গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত ইতিমধ্যে পঢ়ি আহিছিল আৰু 64 কেণ্ডিডেট মিগ্ৰেটেড ফ্ৰম দ্য আদাৰ ইউনিভাৰ্চিটি ইনচাইড আছাম অৱশ্যে অসমৰে হয় কিন্তু অন্য ইউনিভাৰ্চিটিৰ পৰা যদি Bishwanath বিএড কলেজ য'ত যদি এডমিশ্যন লয় তেতিয়াহ'লে 64,000 আৰু যদি অসমৰ বাহিৰৰ পৰা আহিছে তেতিয়াহ'লে 71,000 কেণ্ডিডেট মিগ্ৰেটেড ফ্ৰম দ্য আদাৰ ইউনিভাৰ্চিটি আউটচাইড আছাম এডমিশ্যন টাইমটো হৈছে 10 AM to 3 PM এইখিনি কথা ইতিমধ্যে আগৰ ভিডিঅ'টো উল্লেখ কৰিছোঁ আমি এডমিশ্যন ফিজ হেভ টু বি পেইড থ্রু DD পাব্লিক পে অৰ্ডাৰ ইন ফেভাৰ অফ দ্য প্ৰিন্সিপালৰ ছেক্ৰেটাৰী Bishwanath কলেজ অফ এডুকেশ্যন পেয়েবল এডমিশ্যনত চাৰিআলি ৰিমেইনিং ভেকেঞ্চিট উইল বি পাব্লিছ চৰি উইল বি ফিল আপ ফ্ৰম দ্য থাৰ্ড লিষ্ট টু বি পাব্লিছ অফ 6 জানুৱাৰী আৰু এতিয়া যদি থাৰ্ড মেৰিট লিষ্টখনো ওলাব যদিহে ভেকেঞ্চি থাকি যায় আৰু সেইটো এডমিশ্যনটো 6 জানুৱাৰী দিনাখনি হ'ব তাৰ কাৰণে আকৌ সুকীয়াকৈ আৰু এখন তেওঁলোকে নটিচ দি থৈছে সেইখনো মই আপোনালোকক দেখুৱাবৰ কাৰণে যত্ন কৰিছোঁ তাৰ কাৰণে আপোনালোকে তাৰ আগতে মই আৰু এটা কথা দেখুৱাই দিছোঁ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যনৰ নটিচখনৰ কথাও আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ মই দ্বিতীয়খন নটিচ দেখুৱালোঁ এইখন আছিলে প্ৰথমখন যিখন নেকি 23 ডিচেম্বৰ দিনাখনি ওলাইছিলে তাতো লিখিছিলে ডেট অফ এডমিশ্যন অৱশ্যে 24 ডিচেম্বৰৰ পৰা 28 ডিচেম্বৰত যিটো ফৰ্ম ফিলআপৰ কথা এই ফৰ্ম ছাবমিশ্যনৰ কথা কোৱা হৈছিলে এডমিশ্যনৰ কাৰণে ডেট অফ পাব্লিকেশ্যন মেৰিট লিষ্ট 30 ডিচেম্বৰ দিনাখন ওলোৱাৰ কথা কৈছিলে ইতিমধ্যে এইখিনি কথা আমি আলোচনা কৰিলোঁৱে আৰু এডমিশ্যন 30 ডিচেম্বৰৰ পৰা 2 জানুৱাৰীৰ ভিতৰত হোৱাৰ কথা আছিলে ইতিমধ্যে হৈ গৈছে আজি 4 জানুৱাৰী গতিকে আজি 4 জানুৱাৰী দিনাখনি দ্বিতীয় তালিকাৰ পৰা ইতিমধ্যে এডমিশ্যন চলি আছে আৰু যি কি কি ডকুমেণ্টছ তেওঁলোকে বিচাৰিছিলে তেওঁলোকে মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট SSLC 2 ডিগ্ৰী আৰু PG-লৈকে বিচাৰিছিলে ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট গুৱাহাটী ইউনিভাৰ্চিটি পাছপৰ্ট চাইজ ফটোগ্ৰাফ 1 কপি কাষ্ট চাৰ্টিফিকেট SC ST অফিচ অফিচে আৰু এডমিট কাৰ্ড এণ্ড স্কৰ্ট কাৰ্ড অফ গুৱাহাটী ইউনিভাৰ্চিটি BED যি কমন এণ্ট্ৰেঞ্চ আছিলে সেই কমন এণ্ট্ৰেঞ্চৰ এডমিট কাৰ্ড আৰু স্কৰ কাৰ্ডটো বিচাৰিছিলে অৰিজিনেল ডকুমেণ্টছ মাষ্ট বি প্ৰডিউচ এট দ্য টাইম অফ এডমিশ্যন এডমিশ্যনৰ সময়ত এই গোটেইখিনি আপোনাৰ অৰিজিনেল ডকুমেণ্টছ দেখুৱাব লাগিব এতিয়া মুঠতে কথা হ'ল যিসকল প্ৰাৰ্থীয়ে বা কেণ্ডিডেটে ইতিমধ্যে Bishwanath BED কলেজত এডমিশ্যন ল'ম বুলি ভাবিছে তেওঁলোকৰ প্ৰথম পৰ্যায়ত এডমিশ্যন হৈ গ'ল আৰু দ্বিতীয় পৰ্যায়ত যিসকলৰ আহিছে আজি 4 জানুৱাৰী গতিকে তেওঁলোকৰ এডমিশ্যন প্ৰক্ৰিয়া চলি আছে আৰু যিসকলে এই প্ৰথম আৰু দ্বিতীয় তালিকাত নাপালে যদি তেওঁলোকে Bishwanath কলেজত ল'ব বিচাৰে অৱশ্যে ৱেইটিং লিষ্ট ছিলেবাছ তেওঁলোকে 6 জানুৱাৰী দিনাখনি এডমিশ্যন হ'ব গতিকে তেওঁলোকে ৱেইট কৰক গতিকে তেওঁলোকেও পাবৰ কাৰণে সুবিধা হ'ব অৱশ্যে
এইখিনিয়ে বিশ্বনাথ বি এড কলেজৰ বিষয়ে আপোনালোকক জনালোঁ। গতিকে আপোনালোকে যদি এই ভিডিঅ'ৰ পৰা কিছু লাভৱান হৈছে বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। এইখিনিকে জনালোঁ আৰু পৰৱৰ্তী নতুন ভিডিঅ' মই প্ৰস্তুত কৰিম অন্যান্য বি এড কলেজৰ বিষয়েও। ইতিমধ্যে মই ভিডিঅ' প্ৰস্তুত কৰি আপলোড দিছোঁ আৰু নতুনকৈ আৰু দিবলৈ চেষ্টা কৰি থাকিম। বি এড, ডি এল এড, এম এড আৰু নিযুক্তি সম্পৰ্কীয় সকলো বা বতৰা আৰু টেট এক্সাম সম্পৰ্কে মই ভিডিঅ' আপলোড কৰি থাকোঁ আৰু এডুকেশ্যনেলি বহু ধৰণৰ ইনফৰ্মেশ্যন মই জনাই থাকোঁ। গতিকে যিসকলে মোৰ চেনেলটো চোৱা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিলে ন'টিফিকেশ্যনটো পাব আৰু গতিকে তেওঁলোকক ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। এইখিনিয়ে কথা জনালোঁ। পৰৱৰ্তী পৰ্যায়ত নতুন ভিডিঅ'ৰ নতুন কথাৰে আকৌ মই আপোনালোকৰ পুনৰবাৰ উপস্থিত হ'ম। তেতিয়ালৈকে ধন্যবাদ।